নমস্কাৰ, মই পৰাগ জ্যোতি ফুকন। এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ টাইমেটৰ দৰ্শকসকললৈ। যুৱ কংগ্ৰেছৰ নেতা কামৰুল ইছলাম চৌধুৰীক মুকলিৰ দাবীত প্ৰতিবাদত নামিল যুৱ কংগ্ৰেছ। আমি জনাইছোঁ, কামৰুল ইছলামক মুকলিৰ দাবীত যুৱ কংগ্ৰেছৰ প্ৰতিবাদ। আৰু গুৱাহাটী মহানগৰীৰ ৰাজীৱ ভৱনৰ সন্মুখত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী যুৱ কংগ্ৰেছৰ। ৰাজপথত বহি পৰিল শ শ যুৱ কংগ্ৰেছৰ কৰ্মী। আৰু যুৱ কংগ্ৰেছৰ অভিযোগ, যুৱ কংগ্ৰেছৰ সভাপতিজনৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে, আৰু এই অভিযোগ যুৱ কংগ্ৰেছৰ। শীঘ্ৰে মুক্তিৰ দাবী প্ৰতিবাদী যুৱ কংগ্ৰেছৰ কৰ্মী। আমি জনাই আছো, কামৰুল ইছলাম চৌধুৰীক মুকলিৰ দাবীত প্ৰতিবাদত বহিল যুৱ কংগ্ৰেছ। আৰু গুৱাহাটী মহানগৰীৰ ৰাজীৱ ভৱনৰ সন্মুখত কামৰুল ইছলামক মুকলিৰ দাবীত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিলে আমি দৃশ্যাংশ দেখুৱাইছোঁ, আৰু যুৱ কংগ্ৰেছে সাব্যস্ত কৰিলে প্ৰতিবাদ। অন্যহাতে যুৱ কংগ্ৰেছৰ অভিযোগ যে ষড়যন্ত্ৰৰ বলি হৈছে কামৰুল ইছলাম চৌধুৰী। যুৱ কংগ্ৰেছৰ কৰ্মীসকলে কামৰুল ইছলামৰ মুকলিৰ দাবীত ৰাজীৱ ভৱনৰ সন্মুখত অৱস্থান কৰি সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী।